ভ্ৰম। কথা দেৱাংগ পল্লৱ শইকীয়া, সংগীত দিগন্ত মাধৱ। এই যে এক ভ্ৰমত আছোঁ, দূৰ হৈছোঁ নে ওচৰ চাপিছোঁ। এক ভ্ৰমত আছোঁ, নিজৰ পৰা নিজলৈ যোৱাৰ বাট বিচাৰি। এক ভ্ৰমত আছোঁ, হাত এখন আছে ক'ৰবাত। এই যে এক ভ্ৰমত আছোঁ, কাৰ সন্ধিয়াৰ প্ৰাৰ্থনাত ৰৈছোঁ সংগোপনে। এক ভ্ৰমত আছোঁ, পিতায়ে সপোনত আহি ক'ব, মই মৰা নাই। এই যে এক ভ্ৰমত আছোঁ, ভিৰৰ মাজত কোনোবাই মোক মাতিছে। কি দূৰ, কি কাষ, কি সপোন, কি দিঠক। নিজৰ বুকুত হাত দি চাইছোঁ, মই যে এতিয়াও এটা জীয়া মানুহ হৈ আছোঁ। সি ভ্ৰম নহয়। নদী বুলিলেই কান্দিব পৰাকৈ মোৰ বুকুত ঢল আছে। হাত এখন হাতত ল'বলৈ মোৰ হাতত আছে জীৱন। ভ্ৰম নহয়। এই কোলাহলৰ মাজত মই মোক বিচাৰি ফুৰিছোঁ। বিচাৰি ফুৰিছোঁ হাতখন পিতাইৰ। বিচাৰি ফুৰিছোঁ মোৰ বাবে পোহৰৰ গান গোৱা মানুহক। সি ভ্ৰম নহয়।